সকলোকে নমস্কাৰ অন্য দি ভিডিলৈ আপোনালোক সকলোকে স্বাগতম আজি আপোনালোকক বিশেষকৈ এপছ এটা বিষয়ে ক'বলৈ গৈ আছোঁ আপোনালোকে বিল পে'মেণ্ট যিহেতু জি পে'ৰ পৰা কৰে তাত প্ৰায় দুটকাৰ ওচৰাচি আপোনালোকে বেছিকৈ পইচা দিব লাগে মোবাইল ৰিচাৰ্জ হওক বা কাৰেণ্টৰ বিল তেনেকুৱা ধৰণৰ মানে আপোনালোকে যদি মই যোনটো এপছৰ বিষয়ে ক'বলৈ গৈ আছোঁ সেইটো এপছত আপোনালোকে তাৰ পৰা কেছবেক পাব আপোনালোকে বেছিকৈ দিব নালাগে দুশ নিৰান্নব্বৈ টকা ৰিচাৰ্জ কৰে আপোনালোকে গুগল পে' বা ফোন পে'ত আপোনালোকে তিনিশৰো ওপৰ দিব লাগে আপোনালোকক মই যোনটো এপছৰ বিষয়ে ক'বলৈ গৈ আছোঁ সেইটো এপছত আপোনালোকে তাতকৈ কম পইচাত আপোনালোকে ৰিচাৰ্জ কৰিব পাৰিব এপছটোৰ নাম হৈছে ইজি পে'মেণ্ট আপোনালোকে প্লে' ষ্ট'ৰ আৰু এপ ষ্ট'ৰ দুয়োটাতে পাই যাব আপোনালোকে ডাউনলোড কৰিবলৈ হ'লে মই ডেপছক্ৰিপশ্যনৰ আপোনালোকক লিংকটো দি দিম আপোনালোকে লিংকটোত ডাইৰেক্ট ক্লিক কৰি আপোনালোকে প্লে' ষ্ট'ৰত আহি যাব প্লেষ্ট'ৰৰ পাছত আপোনালোকে ইনষ্টল কৰি ল'ব আপোনালোকে কেনেকৈ কৰিব আপোনালোকক ধুনীয়া আছে মই দেখাই দিব বোলক আপোনালোকে কেনেকৈ কৰিব ইনষ্টল কৰিব আৰু ছেটআপটো কেনেকৈ কৰিব আপোনালোক দেখাই দিব বলক আপোনালোকে প্লে' ষ্ট'ৰটো অ'পেন কৰি ল'ব অ'পেন কৰাৰ পাছত আপোনালোকে চাৰ্চ কৰিব ইজি পে'মেণ্ট বুলি মই ইনষ্টল কৰিয়ে থৈছোঁ বাৰু অলৰেডি আপোনালোকক জাষ্ট দেখাই দিওঁ আৰু কেনেকৈ কৰিব আপোনালোকে যিহেতু আপোনালোকে নেজানে মই দেখাই দিলেহে আপোনালোকে জানিব এইটো আহি গৈছে এপছটো মোৰ অলৰেডি ইনষ্টল আছেই আপোনালোকেও ইনষ্টল কৰি ল'ব ইনষ্টল কৰাৰ পিছত আপোনালোকে অ'পেনটো টেপি দিব এইফালে চাব পাৰে ৱেলকাম টু ইজি পে'মেণ্ট ইয়ে নেক্সটটো দেখিছে নেক্সট অপশ্যনটো ক্লিক কৰিব তাৰপিছত গেট ষ্টাৰ্ট আৰু ইয়াত মোবাইল নাম্বাৰটো দিব আহিছে আপোনালোকে মোবাইল নাম্বাৰটো দি দিব আপোনালোকে যোনটো মোবাইল নাম্বাৰ গুগল পে' ফোনপে' ইউজ কৰে সেইটো নাম্বাৰ দি দিব দিলে মানে ভাল হয় আৰু মোবাইল নাম্বাৰটো দিয়াৰ পাছত আপোনালোকে নেক্সট অপচনটোত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত আপোনাৰ নামটো দি দিব মোবাইল নাম্বাৰটো অলৰেডি আহি যাব ইমেইল আইডিটো দি দিব এইটো অপচনেল হয় নিদিলেও হৈ যায় তাৰপিছত ইনভাইট ক'ৰ্ডটো আপোনালোকৰ অপচনেল হয় নাম ইমেইল আইডি লিখাৰ পাছত আপোনালোকে ৰেজিষ্টাৰ অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ পাছত অলপ সময় ৱেইট কৰিব অ' টি পি এটা আহিব অ' টি পিটো অহাৰ পিছত আপোনালোকে ভেৰিফাই অ' টি পি অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে যদি আপোনালোকে ফিংগাৰ প্ৰিণ্টটো দিব বিচাৰে এলা অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে ফিংগাৰ প্ৰিণ্টটো দি দিব তাৰপিছত আপোনালোকে ছেট এম পিন ফৰ ট্ৰাঞ্জেকশ্যন আপোনালোকে যদি ট্ৰাঞ্জেকশ্যন কৰে এম পিন এটা বনাব লাগিব এইটো আপোনালোকে দি দিব এমপিনটো দিয়াৰ পিছত আপোনালোকে অ'পেন হৈ যাব এয়া দেখিছে পাঁচ টকা এটা বানাচ দিছে যিসকলে নতুনকৈ ৰেজিষ্টাৰ কৰে মানে তেওঁলোকক দিয়ে আৰু পাঁচ টকাকৈ ময়ো পাইছিলোঁ প্ৰথমতে পাঁচ টকা এই দেখিছে আপোনালোকে বিল পে'মেণ্ট কৰিলে কমিশ্যন কিমান পাব দেখাই দিব কমিশ্যন চাৰ্ট অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে দেখিছে প্ৰিপেইড আপোনালোকৰ মোবাইল ৰিচাৰ্জৰ এইটো প্ৰথমতে আছে এয়াৰটেলৰ এয়াৰটেলৰ আপোনালোকক ওৱান পইণ্ট থাৰ্টি পাৰ্চেণ্ট কেছবেক দিব আপোনালোকক চাৰ্টখন এইখন দেখাই দিছোঁ আপোনালোকে চাই লওক জিঅ' কিমান দিয়ে ভি আই কিমান দিয়ে ডিচ টিভিৰ কিমান দিয়ে আপোনালোকে টিভি ৰিচাৰ্জো কৰে যদি কি আপোনালোকে কিমান পাব আপোনালোকক মই স্ক'ল কৰি দিছোঁ আপোনালোকে চাই যাব ক'ত কিমান কেছবেক দিয়ে আপোনালোকে ইয়াত মোবাইল ৰিচাৰ্জ কৰিলে মানে আপোনালোকে এড কৰি কিনে কৰিব পাৰিব আৰু নাইবা আপোনালোকে ফোনপে' গুগল পে' থ্ৰু দি পইচাটো কটোৱাব পাৰিব আপোনালোকে যদি এড কৰি কেনে কৰে কেনেকৈ কৰিব দেখাই দিব লওক এড বেলেঞ্চ অপশ্যনটোত ক্লিক কৰিব অনলাইন ডিপজিট অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ পাছত ৱেইট কৰিব ইয়াত প্ৰথম অপশ্যনটো ক্লিক কৰিব ইউ পি আই পে'মেণ্ট তাৰপিছত আপোনালোকে ইয়াত এমাউণ্টটো লিখি দিব পাৰিব নাইবা ইয়াত প্লাছ অপশ্যনটো আছে যে দেখিছে মই এনেই পাঁচশ এটা কৰি দি চাইছোঁ আপোনালোকে গুগল পে' বা ফোনপে' পে'টিএম কিহৰ পৰা কৰে আৰু আপোনালোকে মই গুগল পে' অপশ্যনটো ক্লিক কৰিছোঁ আপোনালোকে জাষ্ট এনেই ডেম' এটা দেখাই দিছোঁ আপোনালোকে কেনেকৈ কৰিব গুগল পে' অপশ্যনটো ক্লিক কৰিব আপোনালোকৰ এড হোৱাৰ পাছত আপোনালোকে বেলেঞ্চ অপশ্যনটো এতিয়া মোৰ ইয়াত পাঁচ টকা দেখাইছে আপোনালোকে তাতে আপোনালোকে যদি পাঁচশ টকা এড কৰে বা এশ টকাতকৈ আপোনালোকে তাতেই দেখা পাব আপোনালোকে মোবাইল ৰিচাৰ্জ কৰিব হ'লে আপোনালোকে প্ৰিপেইড অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ পাছত প্লিজ এণ্টাৰ মোবাইল নাম্বাৰ আপোনালোকে মোবাইল নাম্বাৰটো দি দিব আপোনালোকে মোবাইল নম্বৰটো দিয়াৰ পিছত আপোনালোকে ভিউ বেলেঞ্চ অপশ্যনটোত ক্লিক কৰিব পাৰিব নহ'লে এণ্টাৰ এমাউণ্ট লিখি দিব পাৰিব আপোনালোকে ইয়াত আপোনালোকে চাব পাৰে প্লেনবিলাক আহি যাব কিমান ৰিচাৰ্জ কৰিলে কিমান পায় আপোনালোকে চাই ল'ব নহয় মই এনেই আপোনালোকৰ টু নাইণ্টি নাইনৰ ৰিচাৰ্জ অপশ্যনটো ক্লিক কৰিছোঁ ক্লিক কৰাৰ পাছত আপোনালোকে প্ৰচিড টু পে' অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকৰ পিনটো আহি যাব যোনটো আপোনালোকে প্ৰথমতে দিছিলে সেই পিনটো দিয়াৰ পাছত আপোনালোকৰ ৰিচাৰ্জটো ছাক্সেছ হৈ যাব যদিহে আপোনালোকে এড কৰি থৈছিলে নাইবা যদি আপোনালোকে এড কৰা নাছিলে তেন্তে আপোনালোকে গুগল পে' ফোনপে'ৰ পৰা কটোৱাব পাৰিব গুগল পে' ফোনপে'ৰ পৰা আপোনালোকে এনেকৈ পইচাটো কটোৱাব দেখাই দেউতাক আপোনালোকে যেনেকৈ এড কৰিছিলে তেনেকৈ আপোনালোকে পইচাটো কটাব পাৰিব এই এড অপশ্যনটোত ক্লিক কৰিলে হ'ব আপোনালোকে এড অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰাৰ পাছত আপোনালোকে গুগল পে' ফোনপে' কিহৰ পৰা কটোৱাই আৰু আপোনালোকে পইচাটো ধুনীয়াকৈ কটোৱাই দিব পাৰিব পইচাটো কটোৱাই দিয়াৰ পাছত আপোনালোকে মোবাইল ৰিচাৰ্জ ছাকচেছ হৈ যাব আজিৰ ভিডিঅ'টো ইমানেই আছিল যদি আপোনালোকে চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনালোকে যিহেতু মোবাইল ৰিচাৰ্জ বিল পে'মেণ্ট কৰে আপোনালোকে এইটো এপছটো থ্ৰু দি কৰিবচোন আপোনালোকে কেছবেকো পাব আৰু বেছিকৈ আপোনালোকে পইচাও দিব নালাগে আপোনালোকে যেতিয়াই ৰিচাৰ্জ কৰে ইজি পে'মেণ্ট এপছটোৰ থ্ৰু দি কৰিব নাইবা কাৰেণ্টৰ বিল দিলেও টিভি ৰিচাৰ্জ কৰি লওঁ আপোনালোকে এই এপছটো থ্ৰু দি কৰিব পইচা বেছিকৈ দিয়াতকৈ আপোনালোকক কমতে হৈ যাব আৰু কেছবেকো পাব আজিলৈ ভিডিঅ'টো ইমানতে সামৰি দিছোঁ ধন্যবাদ